churana mera jiya duriya churana mera jiya duriya churana mera jiya duriya churana mera jiya मुझे क्यों करीब लाए धीरे धीरे से हले हले से क्यों तड़पाए ऐसी रातों में ऐसी बातों में क्यों बहकाए आशिक तेरा पिया गोरिया है आशिक तेरा पिया गोरिया चुराना मेरा जिया गोरिया चुराना मेरा जिया আপনাকে মুড়ে এই নতুন ভিডিওটো চাই যদি চাই ভাল পালে প্লিজ ভিডিওটো এটা লাইক কৰিব আৰু আপোনাক ফ্ৰেন্ডছ আৰু ফেমিলি হৈতে ভিডিওটো শেয়াৰ কৰিব আৰু কেনেকুৱা পালে প্লিজ কমেন্টত জনাব আৰু যদি আমাৰ চেনেল নতুন কাইছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে থকা বেল নোটিফিকেশনটো অলক প্ৰেছ কৰি থৈ দিব লগ পাইছ আপোনাক পুনৰ এটা নতুন ভিডিওত তেতিয়া লগে বাই বাই